বন্ধু-বান্ধৱীসকল জ্যোতিকা মিক্সাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, যোৱাটো ভিডিঅ'ত আপোনালোকে দেখা পাইছিল টচ মুগাৰ মেখেলাখনত কি ধৰণে মই ফেব্ৰিক কৰি দিছিলো আৰু তাৰে লগত মিলাকৈ এই চাদৰখন চাকচোন মই পিন্ধি আছো। এই চাদৰখনৰ মাজৰ যিবোৰ বুটা সৰু সৰু গুণাৰ দৰে সেই মুগাৰ মেখেলাখনত মিলাকৈ এই চাদৰখন আৰু ব্লাউজটো ঠিক সেইদৰে মিলাকৈ লৈছো আৰু কি ধৰণে কাপোৰযোৰ কৰিলো তাৰে এটি ভিডিঅ' লৈ আহিছো। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, মোৰ আগৰটো ভিডিঅ'ত আপোনালোকে দেখা পাইছিল টচ মুগাৰ মেখেলাখনত কি ধৰণে মই এয়া ফুল কৰি লৈছিলোঁ আৰু তাৰ লগত মিলাকৈ এইখন চাদৰ চাকচোন। এইখন মোক ভাইটিয়ে দিছিল গিফ্ট আৰু এই চাদৰখনৰ মাজে মাজে সৰু সৰু বুটাৰ দৰে এটা এটা গোল্ডেন কালাৰ আছে আৰু এই চাদৰখন মই আগতে উকাকৈ লৈছিলোঁ। অৱশ্যে ইয়াতে ৰঙা ব্লাউজ ৰঙা মেখেলাৰ লগত তেনেকৈ কেতিয়াবা লওঁ আৰু এতিয়া ভাবিছোঁ এই চাদৰখন মই এটা ছেট বনাম। ছেট বনাবৰ সেইকাৰণে টচ মুগাৰ মেখেলাখন বাছি ল'লোঁ আৰু ওপৰত লৈছিলোঁ এটা মানে মুগা ৰঙৰ ব্লাউজ আৰু এতিয়া এটা ছেট হ'ল। প্ৰথম মেখেলাখন দেখিলে চাদৰখন দেখুৱাবলৈ লৈছোঁ। চাদৰখন প্ৰথমতে মই ফুল আঁকি ল'লোঁ, পেন দি ফ্ৰেমত লগাই লৈছোঁ প্ৰথম ফুলটো আপোনালোকক দেখুৱাবৰ কাৰণে। পিছত মই পূৰা ধুনীয়াকৈ মেলি দি পেলাই মানে কৰি ল'ম আৰু এয়া ৰং লৈছোঁ চাওকচোন। প্ৰথমতে লৈছিলোঁ নীলা আৰু বগা ৰং লৈছিলোঁ মেখেলাখনত, কিন্তু বগা ৰংটো শেষ হৈ যোৱাৰ কাৰণে সেইটো ফ্লেষ্টিন কালাৰ এটা একদম লাইট কালাৰ, কালাৰটো একদম সেন্দুৰ ৰঙৰ একেবাৰে স্কিন কালাৰৰ নিচিনা চাওকচোন, লাইট কালাৰ। এই কালাৰটো মই ইউজ কৰিছিলোঁ আৰু কি ধৰণে কৰিছোঁ চাওকচোন। ফ্ৰেণ্ডছ, এইখিনিতে কৈ থওঁ মই ব্ৰাছ লৈছিলোঁ ফ্লেট ব্ৰাছ 2 নম্বৰৰ আৰু এডাল লৈছিলোঁ একেবাৰে মিহি 0 নম্বৰৰ ব্ৰাছ। এয়া প্ৰথমতে মই এই ধৰণে আঁকি ল'লোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক মই কি ধৰণে ৰং কৰিলোঁ। পেপাৰ দি ধুনীয়াকৈ আঁকি ল'ব। মই আঁকি ল'লে সদায় মোৰ আঁকাতকৈ অকণ বেলেগ হৈ যায় কাৰণে মই বৰ বেছি স্পষ্ট কৰি নাথাকোঁ, ৰঙে দিয়ে কামবিলাক বেছি কৰি থাকোঁ কাৰণে মই এনেকৈ কৰিলোঁ। আৰু এয়া লাইট কালাৰটো দি লৈছোঁ। লাইট কালাৰটো দিয়াৰ পিছত এয়া অৰেঞ্জ কালাৰ দি সৰু মিহি ব্ৰাছ এডাল দি এয়া চাকচোন শ্বেডিং অকণমান দি দিছোঁ আৰু শ্বেডিংটো দি দিয়াৰ লগে লগে আৰু অকণ উজ্জ্বল হৈ উঠিছে নহয় জানো। আৰু ইয়াতে তাৰপিছত ব্যৱহাৰ কৰিম মই ক'লা ৰংটো। এয়া শ্বেডিংটো এনেকৈ দি ল'ব আৰু চাকচোন। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকে তেনেহ'লে সম্পূৰ্ণকৈ চালে আপোনালোকে মোৰ বিশ্বাস ধুনীয়াকৈ আপোনালোকে এনেকৈ ফুল কৰি এযোৰ কাপোৰ পিন্ধিব পাৰিব। আৰু এয়া চাকচোন, এয়া দুইটাতে মই সৰু সৰুকৈ মিহি ব্ৰাছডাল দি সৰু সৰু শ্বেডিং এনেকৈ টানি টানি দিছোঁ। আৰু এইটো ব্লেক কালাৰ দি আপোনালোকে ছাইডত আউটলাইন দিব পাৰে। এয়া ব্লেক কালাৰ লৈছোঁ, লৈ পেলাই এইটো মিহি এডাল 0 নম্বৰৰ ব্ৰাছ দি এনেকৈ আউটলাইন দিছোঁ। যদি আপোনালোকৰ ব্লেক কালাৰটো নাথাকেও বা ব্লেক কালাৰ দি যদি দিবলৈ অসুবিধা পায় তেনেহ'লে আজিকালি বজাৰত এভেইলেবল 3D আউটলাইনাৰ কিনিবলৈ পোৱা যায়, বিচাৰিলেই দিব। অতি সুন্দৰ সেয়া দি কাম কৰিবলৈ মই আপোনালোকক কৰি দেখুৱাম বাৰু। এয়া ব্লেক কালাৰ ইউজ কৰি দেখুৱাইছোঁ, তাৰপিছত মই 3D আউটলাইনাৰ দিও আপোনালোকক কৰি দেখুৱাম। এয়া ফ্ৰেণ্ডছ, মই 3D আউটলাইনাৰ লৈ এয়া চাকচোন চাইডে চাইডে ধুনীয়াকৈ এনেকৈ 3D আউটলাইনাৰ দি ধুনীয়াকৈ ফুলপাহৰ কিনাৰে কিনাৰে দি পেলাই এইটো সহজতে কৰিব পৰা কৰি আপোনালোকক দেখুৱাই দিছোঁ। আৰু এনেকৈ কাম কৰিবলৈ খুবেই ভাল লাগে। আৰু কি কি কৰোঁ চাই থাকক। তাৰপিছত ইপাহ ফুল কৰিবলৈ মই য়েল্ল' কালাৰ ৰেড কালাৰ ব্যৱহাৰ কৰিম। তাৰপিছত পাত কৰিবলৈ মই গ্ৰীণ কালাৰ, য়েল্ল' কালাৰ আৰু ব্ৰাউন কালাৰ ব্যৱহাৰ কৰিম। আৰু কেনেধৰণে কৰোঁ ভিডিঅ'টো যদি স্ক্ৰিপ্ট নকৰাকৈ চাই থাকে অতি সুন্দৰকৈ বুজি পাব। তেনেহ'লে ফ্ৰেণ্ডছ, মই একো নকওঁ, আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাই থাকক। একেটা প্ৰচেছতে আগৰ মেখেলাখন কৰা প্ৰচেছতে মই এই চাদৰখনো কৰি উলিয়াইছোঁ আৰু বৰ বেছিকৈ নেদেখুৱাওঁ, এপাহ ফুলেই ভালকৈ কৰি দেখুৱাওঁ। আপোনালোকে ধুনীয়াকৈ চাই থাকিব বুলি আশা কৰিলোঁ। তেনেহ'লে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকক। Mon
সকলো মনৰে আশা সপোন কোলা তুলি যায় মনৰে সীমনাতে কোনেনো মলতি ইয়াৰে বাটে চাই সকলো মনৰে আশা সপোন কোলা তুলি যায় মনৰে সীমনাতে কোনেনো মলতি ইয়াৰে বাটে চাই এফাকি যেন চিনাকি কবিতাই মোৰ ইয়াৰ ফুলনিত ৰং সিঁচি যায় চিনাকি চিনাকি এটি সুৰে মোৰ ৰাখিব তিনিচকা এফাকি যেন চিনাকি কবিতাই মোৰ ইয়াৰ ফুলনিত ৰং সিঁচি যায় চিনাকি চিনাকি এটি সুৰে মোৰ ৰাখিব তিনিচকা মন ভৰে ৰূপালী মধুৰে নিশা তৰা ভৰা নীলিমা মন ভৰে ৰূপালী মধুৰে নিশা তৰা ভৰা নীলিমা ফ্ৰেণ্ডছ এইদৰে ফুলখিনি কৰাৰ পিছত মেখেলাখন কৰাৰ সময়টো মই আপোনালোকক দেখুওৱা নাছিলোঁ আপোনালোকে 24 ঘণ্টাৰ পিছত এই ধৰণে ইস্ত্ৰি কৰি দিব আৰু যদি কটনৰ কাপোৰ হয় তেনেহ'লে যেতিয়া ফেব্ৰিক কৰাৰ আগতে আপোনালোকে এবাৰ ধুই পেলাই ইস্ত্ৰি কৰি ল'ব যদি কটন নহয় তেনেহ'লে একো অসুবিধা নহয় এয়া মই উল্টাই লৈ পেলাই ইস্ত্ৰি কৰিছোঁ আপোনালোকক ফাইনেল লুকটো পিছত দেখুৱাম আকৌ ফ্ৰেণ্ডছ নেটৰ কাপোৰসমূহো তেনেকৈ যদি ইস্ত্ৰি কৰিবলৈ অসুবিধা পায় তেতিয়াহ'লে এনেকুৱা গামোচা এখন ওপৰতে দি ল'ব দি লৈ পেলাই বা যিকোনো কাপোৰ এখন দি পেলাই ওপৰত প্ৰেছ কৰি দিব তেতিয়া ধুনীয়া হৈ যাব আৰু ৰংটো আমাৰ এয়া চাওকচোন প্ৰেছ কৰি দিলোঁ কিবা এখন গামোচা এখন দি পেলাই ওপৰত দিছোঁ আৰু তেনেকৈ আপোনালোকে কৰি ল'ব ফ্ৰেণ্ডছ এয়া হৈছে ফুলপাহৰ ফাইনেল লুক আৰু এই ধৰণে মই গোটেই চাদৰখনত কাম কৰিলোঁ আৰু যেতিয়া মই চাদৰখনত কাম কৰিছিলোঁ তেতিয়া মই প্ৰথমতে আপোনালোকক ফ্ৰেমত কৰি দেখুৱালোঁ পিছত কিন্তু মই ভালকৈ ফিটিং কৰি পেলাই তলত কাপোৰ পাৰি পেলাই পাকাত এই ধৰণে পাৰি লৈছিলোঁ আৰু যেতিয়া মই ৰঙা ৰঙৰ কাম কৰিছিলোঁ ৰঙা ৰঙেই কাম কৰিছিলোঁ নীলা ফুলপাহ যেতিয়া কৰিছিলোঁ গোটেই চাদৰখনৰ প্ৰতিটো নীলা ফুলতে কাম কৰিছিলোঁ তেনেকৈ মই ইজি প্ৰচেছত কাম কৰিবলৈ ট্ৰাই কৰিছিলোঁ আৰু এয়া চাওকচোন আমাৰ ফাইনেল লুক চাদৰ মেখেলাযোৰ নিজে এটা চিন্তা কৰি পেলাই টচ মুগাৰ মেখেলাৰ লগত বগা উকা চাদৰখনৰ এটা জোৰা বনাই দেখুৱালোঁ আপোনালোকৰ কেনে লাগিছে ক'বলৈ নাপাহৰিব আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এয়া চাওকচোন নিশ্চয় ভাল লাগিছে নহয়নে আৰু সেই যিটো সৰু মিহি দেখিছে ফুলটো সেইটো মই কাষত পিছত যদি সুবিধা পাওঁ পটি নিচিনাকৈ ছাইড পাৰিৰ দৰে এনেকৈ দি দিম সেইকাৰণে সৰু সৰু মেখেলাখনত ফুল দি থৈছোঁ তেনেহ'লে ফ্ৰেণ্ডছ আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আকৌ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ